welcome back to my channel. আৰু সকলোকে দিৱালীৰ বহুত বহুত শুভেচ্ছা জনালো। হ্যাপি দিৱালী all of you। আৰু আজি দিৱালী একচুয়ালি হ্যাপি হৈ নাথাকে কাৰণ দিলে দবাপিটা বৰষুণ আৰু এতিয়ালৈকে লাইটো জ্বলাব পৰা নাই। লাইটে কাৰেণ্টৰ সুইচটো যদি শ্বৰ্ট কৰিলে আমি লাইট জ্বলাব পাৰি ইমান বেয়া লাগি আছে। আৰু 3 দিন আগৰ পৰাই লাইট লগাইছিলোঁ, এইকেইদিনটো জ্বলাই আছিল। আজি দিৱালীৰ দিনাই লাইটকেইটা বৰষুণত মানে শ্বৰ্ট মাৰিলে। আৰু এতিয়া আমি বনাই আছোঁ গধূলি ৰংগলী। অলপ দেৰিকৈ দেখা যাব কি লাইটকেইটাৰ কি কৰা যায়। বাকী চাকি বন্তি এতিয়া কলগছ ৰাতিপুৱা এইটো পুতিলোঁ, দেখাম আপোনালোকক ভিডিঅ'টোত কি কৰিলোঁ দিনটো। আৰু কিন্তু চাকি জ্বলাব যাব পৰা নাই কাৰণ দবাপিটা বৰষুণ। আৰু এতিয়া আমি ঘৰৰ ভিতৰতে ৰংগলী বনাই আছোঁ আৰু যিমানখিনি পাৰোঁ ঘৰৰ ভিতৰখনে সজাব চেষ্টা কৰিম। অকলটো বাহিৰখিনি সজালে নহ'ব, ভিতৰখনো সজাব লাগিব। যিটো বৰষুণ ভিতৰতে অকণমান দিৱালী মানে চাকি বন্তি জ্বলাওঁ। আৰু এতিয়া ৰংগলী বনাব লৈছোঁ, অলপ অলপ বনাই আছোঁ, তো দেখুৱাম আপোনালোকক, চাই থাকক। আৰু এই ৰাতিপুৱাৰ টাইমত আমাৰ ককা আইতাহঁতৰ ঘৰৰ পৰা কলপুলি লৈ আহিলোঁ আৰু বৰষুণক নেওচি কিবাকৈ কলপুলিকেইডাল পুতিলোঁ। যিহেতু বছৰত এবাৰেই দেৱালী আহে ন, তো চেলিব্ৰেটটো কৰিব লাগিব বৰষুণক নেওচি হ'লেও। আৰু এয়া দেখিছেনে বতাহ বৰষুণ কেনেকৈ আহিছে। হৈ গ'ল আমাৰ হৈ গ'ল না দুডাল কল পুতা চাই আছোঁ দুইটাই। আৰু এতিয়া অকণমান চুলি পকিলে, আমাৰে চুলি পকিলে আৰু মামীৰে চুলি নপকলে। আমি চাই আছোঁ এতিয়া কলপুলি পুতা, কলগছ পুতা চাই আছোঁ ওপৰৰ পৰা ন। কইনা হৈ আছে দেই, এইটো টুকলুটো আমাৰ। এৰা আমি ৰংগলী বনাবলৈ আৰম্ভ কৰি দিছোঁ। মই ৰংগলী সদায় নিজ হাতেৰে বনাওঁ, যিমান যি হ'লেও ডিজাইন নিজেই কৰোঁ। আৰু ইমান এটা ভাল হোৱা নাই, কিবাকৈ অকণমান থুলমূলকৈ বনালোঁ আৰু সেয়াই কেনেকুৱা হৈছে জনাবচোন। আৰু মই ডিজাইনেবল প্লেট ইউজ নকৰোঁ, ধুনীয়াকৈ নিজে বনালোঁ। আৰু মামাৰ লগত ল'ৰাটোকো বনাব দিলোঁ। এতিয়া ৰংগলী কিন্তু মনটো বহুত বেয়া লাগিছে, ইমান বৰষুণ চাওক না, বাহিৰখন গোটেই আন্ধাৰ হৈ আছে, বহুত বেয়া লাগিছে। তো ৰংগলীখিনি হোৱাৰ পিছত আৰু কিবাকৈ যদি অকণমান চাকি জ্বলাব পাৰিলোঁ হয় মনটো ভাল লাগিলে হয় ন। দেৱালী যিহেতু পোহৰৰ উৎসৱ, পোহৰে কৰিব পৰা নাই আমি এতিয়ালৈকে, ইমান বৰষুণ। আমি বুলি নহয়, কোনোৱে কৰা নাই। তো চাওঁ এতিয়া কি কৰোঁ। আৰু এনেদৰে এইখিনি বনোৱা হ'ল মাত্ৰ, যিখিনি পাৰোঁ আৰু গোটেই দেখুৱাই থাকিম। ৰংগলী বনোৱা এনেকৈ থুলমূলকৈ হৈ গ'ল। তাৰপিছত আমি চাকি বন্তিখিনি জ্বলালোঁ। চাকি গছ জ্বলালোঁ, ঘৰৰ ভিতৰতে অকণমান চাকি জ্বলাই দিওঁ, যিহেতু বাহিৰত দিব নোৱাৰোঁ, দবাপিটা বৰষুণ দি দিলে। তো এনেদৰে ভিতৰৰ চাকিখিনি আমি জ্বলাবলৈ ষ্টাৰ্ট কৰি দিলোঁ। তো এয়া চাকি বন্তিখিনি মই ৰেডি কৰি আছোঁ, জ্বলাই মেলি চাকিবোৰ জ্বলাই আছোঁ। আৰু এতিয়া দিম চবফালে, যিমানখিনি পাৰোঁ সিমানখিনি দি লওঁ, তো আপোনালোকক দেখুৱাই থাকিম। May this Diwali fill our lives with new hopes for the future and new dreams for tomorrow with lots of love. I wish everyone happy Diwali. পুৰা আন্ধাৰ হৈ আছে, দেখিছেনে? ভাবি গৈছে ইয়াতে চাকি দিম বেলকনিত, সেইখিনিও পৰা নাই, ইমান বতাহ মাৰি আছে, চাকি দিবই পৰা নাই ইয়াতেও। কি কৰোঁ এতিয়া, উপায় নাই আৰু। দিৱালী এনেকৈয়ে পাৰ হৈ গৈছে। আজি প্ৰথম দিনা, কালি বা কি হয়। কালি বৰষুণটো নহ'লে ভাল আছিল, চাওঁ কি হয়। চন্দনে চাকি দি আছে। আমাৰ ই ভাড়া ঘৰতে থাকে, টিকলা হয়, দেখাত ওখ হয়, কিন্তু ক্লাছ 8তহে পঢ়ে, পোৱালি হয়। তো এই চাকি জ্বলাই আছে বেচেৰা, যিমানবাৰ জ্বলাই আছে সিমান নুমাই আছে চাকিবোৰ। আৰু এতিয়া সি দিব চেষ্টা কৰি আছে ক'ৰবাত না চন্দন। আমাৰ লাইটখিনি জ্বলিল, বাবু আহি পাইছে, বাবু ক'ত দোকানত গৈছে, সি কিবাকৈ লাইটখিনি জ্বলালে আৰু মনটো এতিয়াহে ভাল লাগিল। লাইট চাইট নজ্বলিলে কেনেকুৱা বেয়া লাগিল হয় ভাবকচোন, ইমান লাইট লগোৱা হৈছিলে। তো এতিয়া লাইটখিনি জ্বলাই ভাল লাগিছে। আৰু বৰষুণ কিন্তু ভালকৈ কমাই নাই, চাকি জ্বলাব পৰা নাই এতিয়ালৈকে। বাহিৰত কলগছত চাকি জ্বলাবই পৰা নাই, ভিতৰত কিবাকৈ অলপ জ্বলাইছোঁ। আৰু বাবু আহি পাইছে, বাবুৱে আমাৰ এই লাইটখিনি কিবাকৈ ঠিক কৰি দিছে বেচেৰা। ই নাহিলে আজি আমাৰ দিৱালী পুৰা আন্ধাৰ তো থেংক ইউ। তো লাইট কেণ্ডেল লগতে চাকি বন্তি আমাৰ জ্বলোৱা হৈ গ'ল। এতিয়া খোৱাৰ টাইম। মই বনালোঁ ফুচকা, লগতে মই ফ্ৰেঞ্চ ফ্ৰাই আৰু চিজ বল, লগতে পনীৰ টিকা কিবা কিবি বনালোঁ। আৰু এয়া মিঠাইখিনি বাৰু বনোৱা নাই, এইখিনি কিনি আনিছোঁ। তো এয়া পানী পুৰি খোৱাৰ আমি কম্পিটিশ্যন কৰি আছোঁ, যিহেতু দিৱালীত ঠিকছে খাবও লাগে ন। আৰু আমি কিবা কিবি যি ভাল পাওঁ খালোঁ, আৰু গোটেইকেইটাই ধুনীয়াকৈ খালোঁ। বায়ে ফুচকাবোৰ বনাই চবকে দি আছে। তো দিৱালী আমি এনেদৰে, আজি যিহেতু ক্ৰেকাৰ্ছো জ্বলাব পৰা নাই, বৰষুণ যিহেতু, তো আমি এনেকৈ খালোঁ ঠিকছে। বহুত জোৰে বৰষুণ, পূৰা এয়া পানী পূৰা দেখিছে, পূৰা বৰষুণ একদম, দিৱালী পূৰা পানী হৈ গৈছে, বাপৰে অৱস্থা নাই। পূৰা তহঁতে খা মুখত ভৰা, গোটেইটো ভৰা, কাম নাই।
তো দিৱালীৰ ফাৰ্ষ্ট ডে এনেকৈ চেলিব্ৰেট কৰিলোঁ খাই লৈ আৰু ভালেই লাগিল। তো কালিলৈ কি হয় দেখা যাওক। আজি দিৱালীৰ ছেকেণ্ড ডে আৰু আজি এতিয়ালৈকে বৰষুণ মানে দিনটো দিলে, এতিয়াও দিউ হৈ আছে আৰু বৰষুণটো নিদিওঁতে ভাবিলোঁ যে চাকিখিনি জ্বলাই লওঁ আৰু কালি যিহেতু কলগছত চাকি জ্বলাব নাপালোৱে, এতিয়া দৌৰাদৌৰিকৈ চাকিখিনি জ্বলাই আহোঁ আৰু আপোনালোকক দেখুৱাই থাকিম। তো আজি বৰষুণ আহোঁ হৈ আছে যদি বতাহ মাৰি আছে, বৰষুণটো এতিয়ালৈ অহা নাই। তো যিমানখিনি পাৰোঁ আমি চাকি বন্তি জ্বলাম আৰু এয়া মা আৰু মই চাকি জ্বলাই আছোঁ। বেলকনিত চাকি জ্বলাই আছোঁ, এয়া মায়ে জ্বলাই আছে আৰু মই জ্বলাই আছোঁ। আনকি ইয়াতেও জ্বলাব পৰা নাছিলোঁ, বতাহৰ কোবত একদম চাকি নমাই আহিছিল। আজি ইয়াতে ধুনীয়াকৈ জ্বলাই তো এনেদৰে আমি যিমানখিনি পাৰোঁ পোহৰ কৰিলোঁ, চাকি গিগছ জ্বলালোঁ। তলত নামি আহিছোঁ, কলগছ এইটো পুতিছিলোঁ আমি, আপোনালোকক ভিডিঅ'ত দেখাইছোঁ। তো এতিয়া আজি চাকি দিব পাৰিম আৰু এতিয়ালৈকে বৰষুণ অহা নাই, কিন্তু বহুত আহি আছে দিব আৰু। তো নিদিয়াৰ আগতে পটাপট আমি সৰু আৰু মই পটাপট চাকিকেইটা দি তো এনেকৈ মই চাকিখিনি কিবাকৈ অলপহে জ্বলাব পাৰিলোঁ। বতাহটো আহি আছিলে কাৰণে চাকিখিনি নমাই গৈ আছিলে। তো চাকিখিনি জ্বলালোঁ কিবাকৈ। তো আজি মনটো ভাল লাগিছে, যি নহওক যোৱাকালিতকৈ আজি মনটো খুব ভাল লাগিছে। এশৰ চাকিহে দিলোঁ আমি, কাৰণ বৰষুণৰ পানী পৰি আছে। তো কিবাকৈ দিলোঁ আৰু এতিয়া হৈ গ'ল মোটামুটি তলৰখিনি। দিৱালী বুলি ক'লে আমি মৌ মিঠাও কৰোঁ ন, মিঠাইটো এগাল কিনি খোৱা যায়েই, লগতে কিবা এটা ঘৰতে বনাব পাৰিলেও ভাল লাগে। আৰু সেইকাৰণে দিৱালী বুলি মই স্পেচিয়েলি মিঠাই এবিধ বনালোঁ। আৰু কিনো বনালোঁ ভিডিঅ'টোত আপোনালোকৰ লগত ৰেচিপিটো শ্বেয়াৰ কৰিম। এতিয়া তেনেহ'লে মিঠাইৰ ৰেচিপিটো চাওক আৰু আপোনালোকে বনাই খাওক। আৰু মিঠাই বনাবলৈ এয়া মই লৈছিলোঁ অৰ্গেনিক নাটছ, লগতে এভৰিডে মিল্ক পাউডাৰ, কাজু আৰু লগতে চেনি আৰু ইলাচি 4টা। তো এনেদৰে মই মিঠাই বনাবলৈ এইখিনি ইনগ্ৰিডিয়েণ্টে হৈ যাব। তো চেনি পানীখিনি ধুনীয়াকৈ গলাই লৈছোঁ আৰু এইফালে পেন গৰম হ'বলৈ দিছোঁ। পেন গৰম হ'বলৈ দি ইয়াতে মই নাটছখিনি ধুনীয়াকৈ অলপ টাইম ৰোষ্ট কৰি ল'ম। ৰোষ্ট কৰি লৈ খাবলৈ ভাল হয় আৰু এনেদৰে ধুনীয়াকৈ ৰোষ্ট কৰি লোৱাৰ পিছত মই এইখিনিৰ পৰা বাদামখিনিৰ পৰা বাকলিটো এৰুৱাই দিম। যিমানখিনি পাৰোঁ বাকলি এৰালোঁ, গোটেইখিনি বাৰু নেৰালোঁ আৰু লগতে চেনি পানীখিনিত মই দিলোঁ ইলাচি 4টা দি দিলোঁ। তো এনেদৰে বাদামখিনি এৰুৱাই হোৱাৰ পিছত এনেদৰে মই এৰাই ল'লোঁ। দেখিছে নহয় কেনেকৈ এৰালোঁ। তো কাজু আৰু এইখিনি ৰোষ্ট কৰি ধুনীয়াকৈ এৰাই লোৱাৰ পিছত মই মিক্সিত ধুনীয়াকৈ এইখিনি গুড়া কৰি ল'লোঁ। তো গুড়া হৈ গ'ল। তাৰপিছত ইয়াতে মই মিল্ক পাউডাৰখিনি ধুনীয়াকৈ মিক্স কৰি ল'ম। মিক্স কৰিলে বেছি টাইম নালাগে, বহুত সোনকালে ধুনীয়া টেষ্টি এটা মিঠাই খাবলৈ পাই যায়। তো এনেদৰে এইফালে মই চেনি পানীখিনি দি দিলোঁ। তাৰপিছত মই এই মিক্স কৰি লোৱা ইনগ্ৰিডিয়েণ্টখিনি ইয়াতে আকৌ মিক্স কৰি দিলোঁ চেনি পানীখিনিৰ লগত। তো যিমান অকণমান টাইম ডাঠ নোহোৱালৈকে লৰাই থাকিব লাগিব। তো এনেদৰে লৰাই মেলি অকণমান টাইম ঠাণ্ডা হ'বলৈ দিম। ঠাণ্ডা হ'বলৈ দি মই এনেদৰে আইনাৰ পাত্ৰ এটা লৈ লৈছোঁ। তো এইখিনি মই আকৌ আটা মৰা দি মাৰি লৈছোঁ। তো ইয়াতে ধুনীয়াকৈ মই থৈ দিছোঁ। অলপ সময় ঠাণ্ডা হ'ব দিয়াৰ পিছত এনেদৰে কাটিলোঁ। এয়া হৈ গ'ল আমাৰ বৰফি ৰেডি। আপোনালোকে যিকোনো শ্বেপ দিব পাৰে আৰু এনেদৰে আমাৰ দিৱালী ধুনীয়াকৈ চেলিব্ৰেট হৈ আছে। আৰু এয়া কালাৰফুল কেণ্ডেল আনিছিলোঁ। তো এইখিনিও এতিয়া জ্বলাই দিম ধুনীয়াকৈ। মই ঘৰৰ ভিতৰত এয়া চাকি বন্তিখিনি জ্বলালোঁ। তো হৈ গ'ল এয়া ছেকেণ্ড ডে'ৰ ভিডিঅ'। তো ছেকেণ্ড ডে'ও মই এনেদৰে ধুনীয়াকৈ সজালোঁ। তো এয়া ঘৰৰ ভিতৰতো কেণ্ডেল জ্বলাই দিছোঁ ন, ভাল লাগে। আৰু এয়া আমাৰ ঘৰৰ লাকি প্লাণ্টডালৰ তলতো মই এগছ মানে কেণ্ডেল জ্বলাই দিলোঁ এটা। আৰু এয়া ফুলজাৰি জ্বলালোঁ। এয়া আমাৰ ধুনীয়াকৈ বহি কেনে তাক দেখুৱাই আছোঁ দূৰৰ পৰা। সি অকণমানো ভয় নকৰে আৰু ফটকাৰ আৱাজ শুনি সি ভালে পাইছে। ঘৰৰ ভিতৰত থাকিলেহে কান্দা কাটা কৰে, বাৰে বাৰে বাহিৰত আহিবহে খোজে। তো আমি বাহিৰত লৈ আহিলোঁ আৰু এনেদৰে দূৰৰ পৰাই তাক ফুলজাৰি জ্বলাই আমি দেখুৱাই আছোঁ। আমাৰ ধুনুক চাওক। দিৱালী, হেপী দিৱালী কোৱা বাবা। চাই আছে গুগলু। তো যিহেতু ছেকেণ্ড ডে দিৱালীত বৰষুণ আহোঁ হৈ আছিল, যদিও বৰষুণ নাহিলে, তো আমি গোটেইখিনি ক্ৰেকাৰ্ছ ধুনীয়াকৈ জ্বলালোঁ বাহিৰতে। আৰু যিমানখিনি পাৰোঁ জ্বলালোঁ। তো যিমানখিনি মানে গোটেইখিনি জ্বলাই শেষ কৰি দিলে। মোৰ মাক চাওক, মাও পূৰা হেপী দূৰৰ পৰা একদম ফুলজাৰি জ্বলাই আমাৰ ধুনুক দেখাই আছে। তো সি আৰু ফূৰ্তি দেখিছে। বহি আমাৰ ভাড়াঘৰৰ খুৰীৰ কোচত সি বিৰাট ভালকৈ থাকে। বহি সি ফুলজাৰি জ্বলোৱা চাই আছে। তো আমি ভাবিছিলোঁ সি ভয় খাব বুলি, সি কিন্তু অকণমানো ভয় নাখায়, ধুনীয়াকৈ বাহিৰতে থাকে, ভিতৰত নাযায়, ঘৰৰ ভিতৰত নাযায়। আৰু বাক দেখিছেনে ধুনীয়াকৈ তাইও চকৰি জ্বলালে। তো এনেদৰে ঘৰৰ মানুহখিনি আমি দিৱালী চেলিব্ৰেট কৰিলোঁ। ফুলজাৰি জ্বলাই আছোঁ আমি বা আৰু মই
সামৰো আৰু যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যিসকলে মোৰ ভিডিঅ'বোৰ নতুনকৈ চাইছে যদি ভাল পায় ছাবস্ক্ৰাইব কৰিব ভিডিঅ'টো চাবলৈ বহুত বহুত ধন্যবাদ ওৱান্স এগেইন হেপী দিৱালী বাই বাই